ডাউন পেমেন্ট আপুনি 2 লাখ টকা দিলে হ'ব তো 2 লাখ টকা ডাউন পেমেন্ট দিয়ক আৰু মহিন্দ্ৰা থাৰ আপোনালোকৰ ঘৰত 5 বছৰৰ কাৰণে ৰিফাইনেন্স কৰি উলিয়াই দিব মাত্ৰ 2 লাখ টকা এটা লৈ আহক স্কৰপিঅ 2020 চনৰ ন 2022 চনৰ 2022 ৰ স্কৰপিঅ বহুতে মোক কমেন্ট কৰে যে দাদা আপুনি আমাক এসইউভি সেগমেন্টৰ গাড়ী বিলাক দেখাব কিয়নো আমি এসইউভি সেগমেন্টৰ গাড়ী লবলৈ বিচাৰো তো আপোনালোকৰ কমেন্টৰ ফালে লক্ষ্য ৰাখি মই আহি গলো তেজপুৰত থকা ফ্ৰেন্স মটৰ্ছত আহিলো কিয়নো তেজপুৰৰ ফ্ৰেন্স মটৰ্ছত আপোনালোকে এভেইলেবল পাই যাব এসইউভি সেগমেন্টৰ গাড়ী যদি আপুনি এখন ইনোভা ক্ৰিষ্টা বিচাৰি আছে যদি আপুনি এখন স্কৰপিঅ বিচাৰি আছে যদি আপুনি এখন মহিন্দ্ৰা থাৰ বিচাৰি আছে যদি আপুনি এখন ফুল মডিফাইড 2020 চনৰ এখন বলেৰো বিচাৰি আছে প্ৰত্যেকখন গাড়ী আপোনালোকে ইয়াত পাই যাব আৰু ৰিজনেবল প্ৰাইজত পাব আৰু 150 প্লাস ষ্টক আছে এই ডিলাৰত গাড়ী যেনেকৈ গাড়ী আপোনালোকে নিবিচাৰক কিয় সকলো গাড়ী আপোনালোকে পাই যাব আৰু মোৰ লগত ৰাহুল দা আছে ৰাহুল দাই ক'ব দাদা প্ৰত্যেকটো কোম্পানী এসইউভি সেগমেন্টৰ গাড়ী আছে আপুনি XUV 500 ৰ পৰা ফৰ্চুনাৰৰ পৰা ইনোভা ক্ৰিষ্টাৰ পৰা স্কৰপিঅ সকলোখিনি গাড়ী আমাৰ তাত পাব যিবিলাক এসইউভি সেগমেন্টৰ গাড়ী আছে এই গাড়ীবিলাকৰ কিবা এক্সিডেন্ট ইছ্যু আছে নেকি এক্সিডেন্টাল ইছ্যু নাই আপোনালোকে যোনটো কোম্পানীৰ গাড়ী হয় সেই কোম্পানীত লৈ গৈ আপোনালোকে সাৰ্ভিস হিষ্ট্ৰি চেক কৰক ওকে সাৰ্ভিস ৰেকৰ্ড চেক কৰক বাকি আপোনালোকে এক্সপাৰ্ট এজন লগত লৈ আহি গাড়ীখন ভালদৰে ভেৰিফাই কৰক টেষ্ট ড্ৰাইভ কৰক তাৰ পাছত আপোনালোকে আমাৰ পৰা গাড়ী ওকে এনে ধৰক ইনোভা কিমানৰ পৰা আৰম্ভ হৈছে ইনোভা আপুনি আমাৰ তাত 2017 চনৰ পৰা 2021 চনলৈকে পাব 12 লাখ টকাৰ পৰা ষ্টাৰ্টিং আছে আমাৰ 15.5 লাখ মান টকালৈকে গাড়ী পাব ওকে আপুনি ইনোভা ক্ৰিষ্টা 2021 ৰো পাব নিউ শেপৰ হয় গাড়ী আপোনাৰ শ্বৰুম হৈ আছে একদম ওকে টায়াৰ কন্ডিশন চাব পাৰে গুটেকিটাই নতুন হৈ আছে এখন গাড়ী আপুনি আমাৰ পৰা ল'ব হলে 15,60,000 টকা দিলে আমাৰ পৰা ল'ব পাৰিব আৰু ডাউন পেমেন্ট আপোনালে 3 লাখ মান টকা কৰিলে আমি এখন গাড়ী আপোনালোকক উলাই দিব পাৰিম সক 3 লাখ টকা ডাউন পেমেন্ট দিলে আপোনালোকে ইনোভা আপোনালোকে তেওঁলোকৰ পৰা ইনোভা এখন ল'ব পাৰিব মাত্ৰ 3 লাখ টকা আপোনালোকে ডাউন পেমেন্ট কৰিলে নেক্সট এফালে দুখন স্কৰপিঅ আছে দুখনে হোৱাইট কালাৰ S10 নে S11 এখন আপোনাৰ S7 হয় S7 কিন্তু আপোনাৰ এলয় হুইল চেলয় সকলোখিনি লগোৱা আছে 2018 চনৰ গাড়ী হয় 80,000 কিলোমিটাৰ মাত্ৰ ৰানিং হৈছে ওকে এখন গাড়ীত আমাৰ আস্কিং প্ৰাইস আছে 10,60,000 টকা আৰু এখন আপোনাৰ 2021 চনৰ স্কৰপিঅ S11 হয় এখন গাড়ীত আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 14,20,000 টকা ওকে মহিন্দ্ৰা থাৰ ৰেড কালাৰত যেহেতু এটা 5 ডোৰ আহি আছে হয় 2 ডোৰ অলপ দাম কমিব লাগে দাম কমিছে নে বাঢ়িছে আপোনাৰ দাম কমিছে আপোনাৰ 5 ডোৰ খনৰ লগত এখন কম্পাৰিজন কোনো পৰ্যন্ত নাহে ওকে এখন ফুল অফৰোডিং গাড়ী হয় আপোনালোকৰ এখন 2022 গাড়ী হয় 40,000 কিলোমিটাৰ ৰানিং হৈছে ওকে 4x4 এখনত আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 13,50,000 ওকে এখন গাড়ী আমি নেগোসিয়েশন কৰি দিম বাৰু আপোনালোকে আমাৰ ডিলাৰ ভিজিট কৰিলে এবাৰ হয় আৰু স্কৰপিঅ এখন স্কৰপিঅ 2022 চনৰ হয় স্কৰপিঅ ক্লাছিক S11 খন ওকে এখন গাড়ীত আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 15,20,000 টকা 15,20,000 টকা ক্লাছিক স্কৰপিঅ গাড়ী একদম মানে মস্তি হৈ আছে যদি আপোনালোকে ব্ল্যাক কালাৰত এখন স্কৰপিঅ বিচাৰি আছে নহয় তেতিয়া হলে আপোনালোকে এই ডিলাৰটোত আহক ফ্ৰেন্স মটৰ্ছ তাক মই আপোনালোকক দেখাই দিছো ব্ল্যাক কালাৰত আপোনালোকে যদি এখন স্কৰপিঅ বিচাৰি আছে মই আপোনালোকক দেখুৱাই দিছো ব্ল্যাক কালাৰত যদি আপোনালোকে এখন স্কৰপিঅ বিচাৰি আছে এখন ল'ব পাৰে এখনৰ আপোনাৰ ডাউন পেমেন্ট কিমান দিব লাগিব এখন গাড়ী ডাউন পেমেন্ট আপোনালোকে 2 পৰা 3 লাখ টকা কৰিলে প্ৰফাইলটো অলপ ভাল লাগিব প্ৰফাইলটো অলপ ভাল দিয়ক আমি 2 পৰা 3 লাখ টকা ডাউন পেমেন্টত এখন গাড়ী আপোনালোকক 5 বছৰৰ কাৰণে ৰিফাইনেন্স কৰি উলাই দিব 5 বছৰৰ কাৰণে ৰিফাইনেন্স কৰি উলিয়াই দিব মাত্ৰ 2 লাখ টকা এটা লৈ আহক স্কৰপিঅ 2020 চনৰ ন 2022 চনৰ 2022 ৰ স্কৰপিঅ মাত্ৰ 2 লাখ টকা ফাৰ্ষ্ট টনৰ গাড়ী হয় ফুল বাম্পাৰ টু বাম্পাৰ অৰিজিনাল পেইণ্ট ওকে তো ঠিক আছে আমি ভিতৰতো দুখন গাড়ী আছে এই দুখন দেখাই দিও এখন ফৰ্চুনাৰ আছে যেহেতু তেখেতে ফৰ্চুনাৰ কথা কৈছিলে ফৰ্চুনাৰ এখন আপোনাৰ 2023 চনৰ হয় 2023 ৰ হয় ৰানিং হৈছে মাত্ৰ 17,000 কিলোমিটাৰ স্পেয়াৰ টায়াৰ বৰ্তমানলৈকে ইউজ কৰা হোৱা নাই ওকে গাড়ী ফ্ৰন্ট বাম্পাৰ টু বেক বাম্পাৰ ফুল অৰিজিনাল পেইণ্টত আছে সিগমা 4 টপ মডেলখন হয় ভেন্টিলেটেড সিটছৰ পৰা আপুনি সকলোখিনি ফিচাৰ্ছ পাব এখন গাড়ীত আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 35,80,000 টকা 35,80,000 টকা তেওঁলোকে দাম কৈছে সিগমা 4 যদি আপোনালোকে এখন ফৰ্চুনাৰ বিচাৰি আছে মই সাজেষ্ট কৰো এখন ল'ব পাৰে গাড়ী একদম মস্তি হৈ আছে বাম্পাৰ টু বাম্পাৰ অৰিজিনাল পেইণ্টত আছে আৰু মই এফালে দেখাব বিচাৰিছো চাওক গাড়ী কোনো স্ক্ৰেচ নাই মই গাড়ী ভিতৰটো দেখুৱাই দিছো চাওক ফৰ্চুনাৰ ভিতৰটো চাওক আপোনালোকে দেখিছে বহুত ধুনীয়া হৈ আছে যদি আপোনালোকে লাক্সাৰিত যাম বুলি ভাবিছে তেতিয়া হলে আপোনালোকে ফৰ্চুনাৰখন ল'ব পাৰে আৰু যি সকলে এনে ধৰণৰ এখন ফৰ্চুনাৰ বিচাৰি আছে মই তেওঁলোকক কৈছো এফালে এখন আছে মহিন্দ্ৰা থাৰ এখন কিমান বিচাৰিছে এখন থাৰ আপোনাৰ RWD হয় 2024 চনৰ গাড়ী হয় ইমান পুৰণা হয় এখন আমাৰ আস্কিং প্ৰাইস আছে আপোনাৰ 12,20,000 টকা 12,20,000 ৰানিং হৈছে মাত্ৰ 5,000 কিলোমিটাৰ মাত্ৰ 5,000 কিলোমিটাৰ চলিছে এখন মহিন্দ্ৰা থাৰ
যদি আপোনালোকে ল'ম বুলি ভাবিছে 12,20,000 ন 12,20,000 12,20,000 টকাত পাই যাব এইখনৰ ডাউন পেমেণ্ট কিমান দিব লাগিব ডাউন পেমেণ্ট আপুনি 2 লাখ টকা দিলেই হ'ব তো 2 লাখ টকা ডাউন পেমেণ্ট দিয়ক আৰু মহিন্দ্ৰা থাৰ আপোনালোকৰ ঘৰত